শিল্পা সেট্টিহঁতৰ ঘৰৰ গাড়ী এইবোৰ চাওক এইবোৰ চাওক তেওঁলোকৰ গাড়ী এইবোৰ কাম কৰা মানুহ তেওঁলোকৰ এইবোৰ গাৰ্ড আৰু এইটো গ্ৰাউণ্ড ফ্লৰ আৰু এইজনীয়ে শিল্পা সেট্টিৰ বাচ্চাক খেলাই আছে এনেধৰণে বাচ্চা খেলাৰ কাৰণে তেওঁ অজয় দেৱগণৰ ঘৰৰ ডিজাইন চাওক ৱাও চাওক ডিজাইন চাওক অজয় দেৱগণৰ বাহিৰৰ ইণ্টেৰিয়ৰ চালি তেওঁৰ থাৰ্মেলৰ যি চব ইয়াত থাকে মানে তেওঁলোকৰে ৰেঞ্জ ৰোভাৰ ঘৰৰ বাহিৰত হেল্ল' ফ্ৰেণ্ডছ কি খবৰ ভালে আছে নিশ্চয়সকল ৱেলকাম টু স্পেচিয়েল ব্লগ এগেইন লাষ্ট ভিডিঅ'ত দেখিছিলে মুম্বাইৰ ফিল্ম চিটিৰ টুৰ ফিল্ম চিটিখন দেখাইছিলোঁ ফিল্ম চিটিৰ পিছত গৈছিলোঁ জুহুলৈ জুহুত বহুত চেলিব্ৰিটিৰ ঘৰ আছে তো আজি শিল্পা শেট্টি অক্ষয় কুমাৰ ঋতিক ৰোশন তাৰপিছত বহুকেইজন অমিতাভ বচ্চন বহুকেইজন চেলিব্ৰিটিৰ ঘৰ দেখুৱাম গাড়ী দেখুৱাম আৰু বহুত কিবা কিবি গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব ফ্ৰেণ্ডছ ফাইনেলি আহি পাই গ'লোঁ জুহু আৰু জুহু বীচটো ইয়াৰে ফেমাছে হয় কিন্তু জুহুত আৰু এটা বস্তু ফেমাছ হয় এয়া হৈছে চেলিব্ৰিটিৰ ঘৰ জুহু আৰু বেন্দ্ৰা কিন্তু জুহুত কোন কোন চেলিব্ৰিটি আছে বহুত কেইজন আছে ডাঙৰ ডাঙৰ চব দেখাব ট্ৰাই কৰিম আপোনালোকক বলক মানে চেলিব্ৰিটি দেখাব নোৱাৰিব পাৰোঁ ঘৰ দেখাব ট্ৰাই কৰিম আপোনালোকক ফাৰ্ষ্ট ঘৰটো দেখাই আছোঁ এয়া হৈছে অমিতাভ বচ্চনৰ ঘৰ পানীৰ ব্যৱস্থাও আছে ইয়াতে পানীৰ ব্যৱস্থা কৰি দিছে তেওঁ বাহিৰতে এইটো অমিতাভ বচ্চনৰ ঘৰ আৰু ভাবিলে আহিছোঁ যেতিয়া ময়ো অমিতাভ বচ্চনৰ ঘৰৰ সন্মুখত বা ঘৰত পানী খোৱাৰ ফিলটো লৈ লৈ এয়া জলছা লিখা আছে ঘৰটোৰ নাম জলছা ফ্ৰেণ্ডছ বহুত টাইট ছিকিউৰিটি ইয়াতে বহুত টাইট ছিকিউৰিটি বাপৰে বা তাতে মানে কেমেৰা লগোৱা আছে বাহিৰত আগতে বোলে ৰখি ভিডিঅ' চিডিঅ' কৰিব দিছিলে আজি আজিকালি ভিডিঅ' চিডিঅ' কৰিব নিদিয়ে অকল ফটো উঠিব দিয়ে তাকো গোটেই ঘৰটোৰ লগত নহয় জলছা য'ত লিখা আছে সেইখিনিহে আৰু সেই যে কেমেৰা আছে কেমেৰাত বোলে উঠে উঠাৰ পিছত বোলে মুম্বাই পুলিচে ফাইন লয় আৰু গাৰ্ডকেইটায়ো গালি খায় কোনোবাই ভিডিঅ' চিডিঅ' কৰিলে তথাপিও আপোনালোকৰ কাৰণে কষ্ট কৰি অকণমান কৰিছোঁ এইটো কথাতে এটা লাইক কৰি দিয়ক ভিডিঅ'টো মোৰ পিছপিনেই এয়া হৈছে অজয় দেৱগণৰ ঘৰ অজয় দেৱগণৰ ঘৰৰ ডিজাইন চাওক ৱাও কি ধুনীয়া ডিজাইন মই দেখাই আছোঁ ৰ'ব ইফালে দি ৱাও চাওক ডিজাইন চাওক অজয় দেৱগণৰ বাহিৰৰ ইণ্টেৰিয়ৰে এনেকুৱা আৰু ভিতৰৰ কেনেকুৱা হ'ব আপোনালোকৰ মৰমৰ অজয় দেৱগণৰ ঘৰ ইয়াতে জালি এইবোৰ আৰু মানে এনেকৈ গাৰ্ড চাৰ্ড থাকে ভিতৰতো কোনো পধ্যে যাব নোৱাৰে কোনো বাৰু মই এনেকৈ ইয়াৰ পৰাই দেখাব ট্ৰাই কৰিছোঁ আপোনালোকক জুম কৰি ওৱান গাইড ছিকিউৰিটি আজিকালি ছিকিউৰিটি গাৰ্ড এইবিলাকে বৰ ৰখায় অজয় দেৱগণ কাজলৰ ঘৰ মাই গড কিন্তু বেগ মেক্সিমাম ঘৰ আজিকালি এনেকৈ থাকি চাকি থোৱা থাকে আমি প্ৰথমতে আছিলোঁ জলছাত জলছাৰ পৰা ষ্ট্ৰেট আহিলোঁ ষ্ট্ৰেট আহি ফাৰ্ষ্ট লেফ্ট লৈছোঁ তাৰপিছত সোমাই আহি দুটামান ঘৰ এৰি পালোঁ অজয় দেৱগণৰ ঘৰ এইবাৰ আমি গৈ আছোঁ নেক্সট ক'ত গৈ আছোঁ কম কিন্তু আপোনালোকক ডিটেইলছটো এইকাৰণে দিছোঁ যাতে আপোনালোকে কোনোবাই যদি মুম্বাই আহি কিনে চাব বিচাৰে তেতিয়াহ'লে কেনেকৈ বিচাৰি পাব সেইটো গম পাব আৰু এইটো হৈছে ধৰ্মেন্দ্ৰ ধৰ্মেন্দ্ৰজীৰ ঘৰ ধৰ্মেন্দ্ৰজী ববি দেউল চানি দেউল ধৰ্মেন্দ্ৰ চব ইয়াত থাকে আৰু এইখন কোনোবাৰ গাড়ী তেওঁলোকৰে কোনোবাৰ হ'ব বা কোনোবা বেলেগ চেলিব্ৰেটি হ'ব পাৰে ৰেঞ্জ ৰোভাৰ ঘৰৰ বাহিৰত চ' এইটো হৈছে শিল্পা শেট্টিৰ ঘৰ কিনাৰা ঘৰটোৰ নাম হৈছে কিনাৰা কাম কৰা মানুহে কাম কৰি আছে মুঠতে বিভিন্ন আৰু ৰাতিপুৱাৰ পৰা চলি থাকে আৰু এই পাৰ্কিংটো চাওকচোন কিবা দেখোন বাছ ষ্টেণ্ডৰ নিচিনা ঘৰৰ ভিতৰতে বনাই লৈছে বাপৰে চ' শিল্পা শেট্টিহঁতৰ ঘৰৰ গাড়ী এইবোৰ চাওক তেওঁলোকৰ গাড়ী এইবোৰ কাম কৰা মানুহ তেওঁলোকৰ এইবোৰ গাৰ্ড আৰু এইটো গ্ৰাউণ্ড ফ্ল'ৰ আৰু ফাৰ্ষ্ট ফ্ল'ৰত এইটো যে বাচ্চাটো খেলাই আছে শিল্পা শেট্টিৰ বাচ্চা আৰু গ্ৰাউণ্ড ফ্ল'ৰ আৰু ফাৰ্ষ্ট ফ্ল'ৰত বোলে থাকে শিল্পা শেট্টি আৰু এইটো যে দেখিছে এজনী মানে এজনী বোলে অকল বাচ্চা খেলোৱাৰ কাৰণে ৰাখিছে মানে নতুনকৈ যে বাচ্চা হৈছিল শিল্পা শেট্টিৰ সৰুটো সেইটো খেলাই আছে এতিয়া ঘৰৰ ডিজাইন মন কৰক ডিজাইন বাহিৰৰ পৰাই কিবা মেহেল চেহেল টাইপ লাগিছে ন ভিতৰত কেনেকুৱা হ'ব আৰু মানে এটা এটা বস্তু মানে বহুত বেলেগ ধৰণে বনোৱা আৰু ইয়াতে থাকে শিল্পা শেট্টি ৰাজকুন্দ্ৰা গোটেই ফেমিলি চ' সেইটো হৈছে শিল্পা শেট্টিৰ ঘৰ একদম কাষৰ ঘৰটো এইটো প্লাম বীচ এইটোতে থাকে শ্ৰদ্ধা কাপোৰ তো এজন ছিকিউৰিটি গাৰ্ডে ক'লে আমাক শ্ৰদ্ধা কাপোৰ বোলে সেই ওপৰৰ ফ্ল'ৰটো থাকে একদম ওপৰটো তাৰ তলতো দেউতাক শশী কাপোৰ থাকে বেক চাইডৰ এপিনৰ পৰা ওলাই আহি শিল্পা শেট্টিৰ ঘৰৰ পৰা ওলাই আহি আমি চিধা পাই গ'লোঁ বীচ জুহু বীচ আৰু দেখাই আছোঁ আপোনালোকক অক্ষয় কুমাৰৰ ঘৰ আৰু কোনোবা কোনোবা ঘৰ কিন্তু তাৰ আগতে অলপ বীচৰ নাজাৰা চাই লওক
আমি এনেকে গৈছিলোঁ শিল্পা শেট্টিৰ ঘৰৰ এপিনে গৈছিলোঁ তাৰ পৰা উলাই আহি এংগেজ ইডা বিজ হৈছিলোঁ তাৰপিছত আকৌ ঘূৰি আহি আই থিংক ফিটনেছ এইটো দেখা পাব আৰু ইয়াৰ পৰা চিধা গ'লে আছে অক্ষয় কুমাৰৰ আই থিংক ফিটনেছটো এটা ডাঙৰ জিম হয় মই দেখাইছোঁ ইয়াতে কৰে চেলিব্ৰিটি সকলে জিম বহুত ডাঙৰ জিম হয় এটা কথা গম পালোঁ এতিয়া ইয়াতে থাকে বোলে অক্ষয় কুমাৰ হৃতিক ৰোশনৰ লগতে সাজিত যে সাজিত ডাইৰেক্টৰ তেওঁৰো ইয়াতে থাকে সাজিত জি আৰু মানে তেওঁলোকৰ বোলে ষ্টাফ মই মানে ছিকিউৰিটি এটাক সুধিলোঁ 100 হ'ব এজনৰ ষ্টাফ কৈছে চে বহুত জ্যাদা হে মানে বহুত বেছি এজনৰ মানে এজনৰে এজন চেলিব্ৰিটিৰে ষ্টাফ মানে কাম কৰা মানুহ 100 ওপৰত থাকে বেলেগ বেলেগ বিভাগৰ বেলেগ বেলেগ এটা ইণ্টাৰেষ্টিং কথা আপোনালোকক এইখিনিতে কৈ দিওঁ অক্ষয় কুমাৰে যেতিয়া বোলে ষ্ট্ৰাগল কৰি আছিলে যিটো ঘৰৰ সন্মুখত মানে চেলিব্ৰিটি ঘৰবিলাকত বা এইপিনে আহিছিলে আৰু চাব যিহেতু এইপিনে থাকে বহুত যিটো ঘৰৰ সন্মুখত মানে ফটো উঠিছিলে পিছত মানে ডাঙৰ মানুহ হৈ যোৱাৰ পিছত সেইটো ঘৰে কিনি লৈছে আৰু এইটো ঘৰৰ সন্মুখতে ফটো উঠিছিলে এইটো বীচ এইটো ঘৰৰ সন্মুখত ফটো উঠিছিলে বেক চাইডটো এই ঘৰ তেওঁলোকৰ ঘৰৰ মানে এই অক্ষয় কুমাৰ ঋতিক ৰোশনৰ এইটো বেক চাইডটো তাতে বোলে কোনো ক'বাত আৰু এইখিনিতে ঋতিক ৰোশনৰ জিম আছে আৰু অক্ষয় কুমাৰৰো নিজৰ জিম আছে তো মেক্সিমাম টাইম তেওঁলোকে নিজৰ জিমতে কৰে আৰু যেতিয়া বাৰ্থডে হয় 10 জানুৱাৰীত ঋতিক ৰোশনৰ বাৰ্থডে এই তাৰ পৰা বোলে লাইন হয় ফেনৰ ফেনবিলাক মানে লগ কৰিব আহে আৰু অক্ষয় কুমাৰৰ বাৰ্থডে টাইমত পূৰা ফেন লগ কৰিব আহে কেতিয়াবা মুড থাকিল মানে বাৰ্থডে টাইমত স্পেচিয়েলি অকেজন থাকিলে তেওঁলোকে ওলাই ফেনৰ লগত ফটো চটো উঠায় এনে মানে ইমান লগ নাপায় মানুহে 4 ফ্ল'ৰ অক্ষয় কুমাৰৰ আৰু 2 ফ্ল'ৰ বোলে ঋতিক ৰোশনৰ আৰু ইয়াতে এটা ভিতৰত মন্দিৰ আছে গণেশ মন্দিৰ ডাঙৰ মই জুম কৰি দেখাই আছোঁ আপোনালোকক এইটো গণেশ মন্দিৰ এনেকুৱা ঠাণ্ডা পৰিৱেশৰ জেগাত থাকে চেলিব্ৰিটিবিলাক এনেকুৱা ঠাণ্ডা পৰিৱেশ আৰু চব পিনৰ পৰা বোলে বীচ ঢুকি পায় সাগৰ পায় মানে চব পিনৰ পৰা ৰাস্তা মেক্সিমাম ৰাস্তাবোৰ আৰু টাৰ্ণিং চাৰ্ণিং লৈ উঠি এই তাতো ছিকিউৰিটি আছে ইয়াতো ছিকিউৰিটি আছে আৰু এই ঘৰটো চাওক এইবিলাক ডাঙৰ ডাঙৰ বিল্ডিং পুৰা ঘৰ মানে মুম্বাইত তাকো জুহু এলেকাত চাওক এইবিলাক চব ডাঙৰ ডাঙৰ বিজনেছমেনৰ ঘৰ কিমান মানে শ কৰোৰত কিনিছে মানে হিচাপ নাই কিমান কৰোৰত মানে এই জেগাত অকল ডাঙৰ ডাঙৰ চেলিব্ৰিটি ষ্টাৰ আৰ্টিষ্ট আৰু ডাঙৰ ডাঙৰ বহুত ডাঙৰ ডাঙৰ বিজনেছমেন অকল থাকে মানে তেওঁলোকৰ এলেকা পুৰা বেলেগ মানুহ আমাৰ নিচিনা মানুহ কোনো পধ্যে পচিবল নহয় চাওক চাওক ইমান ধুনীয়াকে ডেকোরেশন কৰিছে বাহ এনেকে গোটেই ৰাস্তাই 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 ডেকোরেশন এইবোৰ লাইট লগাই আছে কাম কৰি আছে ফ্ৰেণ্ডছ বহুত মেহনত আছে বহুত মেহনত এটা এটা ঘৰ বিচাৰি বিচাৰি নেটত আধা চাই আধা ছিকিউৰিটি খুদি আধা নিজে ৰাস্তা বিচাৰি মানে গোটেই এলেকাটো বহুত ডাঙৰ হয় গলি গলি মানে কি গলি নহয় কলনি ডাঙৰ ডাঙৰ সেয়া হয় আৰু মানে ডাঙৰ ডাঙৰ হেৰি হয় আৰু মানে কিছুমান ছিকিউৰিটিয়ে কৈ দিয়ে এইটো অমুকৰ ঘৰ কিন্তু কিছুমানে নকয় নিজে বিচাৰি বিচাৰি ওলাব লাগে আৰু এইটো হেনো যশৰাজৰ ঘৰ বিখ্যাত যশৰাজ এনেকে কাম কৰি আছে চাফাই কৰি আছে সেয়া আৰু নকৰ চাকৰ বহুত থাকে আৰু পুৰা ষ্টাফ থাকে বোলে নকৰ চাকৰ থকাৰ কাৰণে পুৰা জেগা থাকে মানে ইহঁতৰ ইয়াত তাহাঁতৰ ঘৰৰে কোনোবা ফ্ল'ৰত মানে কাম কৰা মানুহবিলাক মানে থাকে আৰু যশৰাজৰ ঘৰটো যে সেইপিনে দেখাইছিলোঁ বহুত ডাঙৰ একদম ইয়ালৈকে হয় আৰু সেইবিলাকে আৰু এইপিনে এনেকুৱা পৰিৱেশ মই কৈছিলোঁ যে চবকেইটা ৰাস্তা মানে কলনীৰে ভিতৰেদি সোমাই উঠি লাষ্টৰ পিনে বীচ ওলায় আৰু সন্মুখৰ পিনে মেইন ৰাস্তা ওলায় গতিকে লাষ্টৰ পিনে আকৌ আহি গ'লোঁ বীচৰ পিনে আৰু বীচত মানে এনেকৈ ছাইডত এখন প্ৰাইভেট টাইপ পাৰ্ক আছে তাত সোমাওঁ ৰ'ব তো আমি আহিছিলোঁ সেইফালৰ পৰা আহিছিলোঁ আৰু এইটো হৈছে শ্ৰদ্ধা কাপোৰৰ ঘৰ যিটো ফ্ৰণ্ট ছাইডৰ পৰা দেখাইছিলোঁ এইটো বেক ছাইড এইটো হৈছে শিল্পা শেট্টিৰ ঘৰ বেক ছাইড ফ্ৰণ্ট ছাইডৰ পৰা দেখাইছিলোঁ আৰু এইফালে আছে মহেশ ভাটৰ ঘৰ কিন্তু এইটো সময়তে আহে বোলে কেতিয়াবা মানে খোজকাঢ়িব তাত নাযায় ভিতৰত মানুহে পূৰা ঘেৰি লয় ইয়াতে বোলে খোজকাঢ়ে কিন্তু আজি অহা নাই কিন্তু আহে বোলে শক্তি কাপোৰক মানে দেখা পায়ে বুলি বহুতে কিন্তু আজি অহা নাই লাগ চাওঁ যদি পাই যাওঁ বাই চান্স 5-10 মিনিট ৰখি চাওঁ আৰু আৰু এইটো হৈছে শক্তি কাপোৰ মানে শ্ৰদ্ধা কাপোৰৰ দেউতাক শক্তি কাপোৰ মানে ইভিনিং ৱাক কৰি আছে এই পাৰ্কখনতে আহে বোলে ইভিনিং ৱাক কৰিব প্ৰাইভেট টাইপ পাৰ্ক হয় সুধিব গৈছিলোঁ দেখাৰ লগালগ ভিডিঅ' কৰিম নেকি ফটো মানে সেয়া কৰিম নেকি নাথাকে বুলি কৈছে ডাইৰেক্ট মানে পূৰা হেৰিত থাকে বোলে ইভিনিং ৱাক কৰিব যেতিয়া আহে মুডত থাকে পূৰা নহ'লে মানুহ চানুহ ভৰ্তি হৈ যাব যে ওলাই যাওঁ এতিয়া ইয়াৰ পৰা ওলাই যোৱাতেই মই আকৌ এইটো অক্ষয় কুমাৰৰ ঘৰটো পালোঁ লাইটিংটো ভাবিলোঁ আপোনালোকক দেখাই দিওঁ চাওক
So, this is the video of Mumbai. Go ahead, hold baru. Thank you so much. Lock bam hoti hun kale next video. Bye bye.